ৰাজ্যসভা নিৰ্বাচন বিতৰ্কত এইবাৰ পবিত্ৰ কোৰআন শ্বৰীফৰ প্ৰসংগ। বুকুত কোৰআন শ্বৰীফ, মুখত আত্মবিশ্বাস। মই বুকুত লৈ ক'ব পাৰিম, কিন্তু কোৰআনক ব্যৱহাৰ তেনেকুৱা কৰিব নালাগে। মই বুকুত লৈ ক'ব পাৰিম কৈ আছো, কিন্তু কোৰআন শ্বৰীফৰ নাম শুনিয়েই ভিজা মেকুৰী হ'ল এইজন। কোৰআন শ্বৰীফ নহয়, লাই ডিটেক্টৰ লাগে কৰিমক। এইবিলাক শুনক, তৰল মন্তব্যৰ কোনো ৰিপ্লাইও দিয়াৰ প্ৰয়োজন নাই। আৰু এটা কথা, আজি লাই ডিটেক্টৰৰ কাৰণে মই পুৰহি লিখিছিলোঁ। কংগ্ৰেছৰ বিধায়ক পশ্চিম গোৱালপাৰাৰ আব্দুল ৰচিদ মণ্ডলে দেওবাৰে কৈছিল, ৰিপুণ বৰাক ঠগি বিজেপিক ভোট দিছে কংগ্ৰেছ বা AIUDFৰ সংখ্যালঘু বিধায়কে। গতিকে দুয়ো দলৰ সংখ্যালঘু বিধায়কক অন কেমেৰা বুকুত কোৰআন লৈ সমষ্টিৰ মছজিদত গৈ ৰাজ্যসভাত বিক্ৰী যোৱা নাই বুলি শপথ খাবলৈ প্ৰত্যাহ্বান জনাইছিল বিধায়কগৰাকীয়ে। হিন্দু মুছলমানক আমি ধৰ্ম বিশ্বাস কৰোঁ, আপোনালোকে অন কেমেৰা অন কেমেৰা হওক যে আমি মছজিদৰ ভিতৰত সোমাম, কোৰআন শ্বৰীফ চুই পেলাই মছজিদত থিয় হৈ পেলাই শপত খাম যে মই ভোট কাক দিছোঁ, এই কথাটো কোৱাৰ সাহস মুছলমান এমএলএবিলাকে কওক। মণ্ডলৰ প্ৰত্যাহ্বানৰ পাছতেই সততেই সত আৰু নিকা বুলি জনাজাত জনিয়াৰ AIUDFৰ বিধায়ক হাফিজ ৰফিকুল ইছলামে গ্ৰহণ কৰিলে তেওঁৰ প্ৰত্যাহ্বান। মোৰ ওচৰত পবিত্ৰ কোৰআন আছে, মই নিজে হাফিজ, মই ৰাতিপুৱাৰ পৰা ষ্টাডি কৰি আছিলোঁ, ইয়াতে আছিল বুলি মই দেখাইছোঁ। মই বুকুত লৈ ক'ব পাৰিম, কিন্তু কোৰআনক ব্যৱহাৰ তেনেকুৱা কৰিব নালাগে। মই বুকুত লৈ ক'ব পাৰিম কৈ আছোঁ, কিন্তু এইটোতো আৰু প্ৰশ্নই নাহে, ৰিপুণ বৰা আমাৰ কেণ্ডিডেট হা। কিন্তু কথা, মই তেখেতক এইটো পৰামৰ্শ দিছোঁ যে আপুনি এই কোৰআনৰ আৰু বাইবেল আৰু গীতা, কোৰআন বাইবেল আৰু গীতাৰ যি শ্ৰদ্ধা সন্মান, এইটো লাঘৱ কৰাৰ কাৰণে এইসব নাটকীয় কথা নক'ব। কিন্তু সতীৰ্থ ৰফিকুল ইছলামৰ দৰে কোৰআন শ্বৰীফ হাতত লৈ শপত খোৱাৰ সাহস নাই কৰিমুদ্দিন বৰভূঞাৰ। স্মৰণযোগ্য, ৰাজ্যসভা নিৰ্বাচনত এইগৰাকী কৰিমুদ্দিনে বিজেপিক ভোট দিয়া বুলি খুদ AIUDF শিবিৰতেই জনাজাত। অৱশ্যে সেয়া যিয়েই নহওক, ৰাজনৈতিক প্ৰেক্ষাপটত পবিত্ৰ ধৰ্মগ্ৰন্থক লৈ ৰাজনীতি কৰিবলগীয়া হৈছে বিধায়কসকলে। দলৰ মুৰব্বী যেতিয়া বেপাৰী হয়, ৰাজনীতিক যেতিয়া বেপাৰ হিচাপে ব্যৱহাৰ কৰে, তেনে দলৰ বিধায়কৰ এনে দুৰৱস্থা হোৱাটো তেনেই স্বাভাৱিক। যিসকল এনেকুৱা মিথ্যুক, যিসকল এনেকুৱা গাদ্দাৰ, যিসকলে কোটি কোটি টকা লৈ এনেকুৱা দুৰ্নীতি কৰিব, সেইসকল মানুহ মিছাতেই কোৰআন লৈ তেখেতসকলে কি কৰি দিব, কচম খাই দিব। তেতিয়াই মানুহৰ আগত পবিত্ৰ কিতাপবিলাকৰ যিটো শ্ৰদ্ধা সন্মান আছে, এইটো আপুনি হেও কিয় কৰিব যায়? কোনোবা গাদ্দাৰী কৰিব, আকৌ গীতাৰ লগত গৈ আকৌ মিছা কথা ক'ব, এইসব কাণ্ড কৰিব নালাগে। ইফালে কংগ্ৰেছৰ বিধায়ক কমলাক্ষৰী বুৰকায়স্থয়ো বিৰোধীৰ হিন্দু বিধায়কসকলকো ধৰ্মৰ নামত শপত খাই বিজেপিক ভোট দিয়া নাই বুলি ক'বলৈ জনাইছে প্ৰত্যাহ্বান। লাইট ডিৰেক্টৰ নালাগে আৰু, এই লাইট ডিৰেক্টৰ বাদ দিয়ক আৰু। হয়, কোৰ্টত যাব, লাইট ডিৰেক্টৰ হ'ব, দেৰ ইজ এ প্ৰচিজিয়ৰ, দেৰ ইজ এ পলিচি বা নিয়ম এটা আছে। আমাৰ মনটো যদি পবিত্ৰ কৰিব লগা হয় যদি, তেনেহ'লে মন্দিৰ আছে, মছজিদ আছে, আমাৰ ধৰ্মীয় প্ৰতিষ্ঠানবিলাক আছে, সিহঁতে যাওক আৰু নিজৰ ধৰ্মগ্ৰন্থ লৈ কেনে কৈ দিয়ক। বিৰোজনী যতীন বৰা, বিতু মহন্তৰ সৈতে গুঞ্জন কলিতা আৰু ধ্ৰুৱ বৰাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।